নাহৰকটীয়া চাঁচনীৰ টিংৰাই কৈবৰ্ত গাঁৱত চাঞ্চল্যকৰ ঘটনা। নিশা সুন্দৰ দাস নামৰ এজন যুৱকে এটা পৰিয়ালৰ এগৰাকী ব্যক্তিক দাৰে ঘপিওৱাৰ লগতে অন্য তিনিগৰাকী সদস্যক গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰি লুটি লৈ যায় নগদ 30,000 টকা আৰু সোণৰ আ অলংকাৰ। নিশা চাঁচনীত চাঞ্চল্যকৰ ঘটনা। সুন্দৰ দাস নামৰ এজন ব্যক্তিয়ে গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰে পৰিয়ালৰ সদস্যসকলক, লুটি নিলে 30,000 টকা আৰু সোণৰ আ অলংকাৰ। নাহৰকটীয়া চাঁচনীত চাঞ্চল্যকৰ ঘটনা। উল্লেখযোগ্য যে চাঁচনী কৈবৰ্ত গাঁৱৰ নিবাসী কিৰণ দাস নামৰ ব্যক্তিগৰাকীক দাৰে ঘপিয়াই গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত কৰাৰ লগতে কিৰণ দাসৰ পত্নী বহাগী দাস, পুত্ৰ ভৱানন্দ দাস, বোৱাৰী ঋতুমণি দাসক গাঁৱৰে সুন্দৰ দাস নামৰ এজন ব্যক্তিয়ে গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰি গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত কৰাৰ লগতে নগদ 30,000 টকা আৰু সোণৰ আ অলংকাৰ লৈ উধাও হয়। পৰিয়ালৰ লোকে জানিবলৈ দিয়া মতে কিৰণ দাসৰ পুত্ৰ ভৱানন্দ দাসে নিশা ভাওনা চাবলৈ যোৱাৰ সুযোগ গ্ৰহণ কৰি ঘৰৰ পিছদুৱাৰেদি প্ৰৱেশ কৰি পত্নী ঋতুমণি দাসক অনৈতিক কাৰ্যকলাপ কৰিবলৈ চেষ্টা চলাওঁতে ঋতুমণি দাসে চিঞৰ বাখৰ কৰাত বহাগী দাস আৰু কিৰণ দাস ওলাই আহে আৰু সেই সময়তে সুন্দৰ দাসে প্ৰথমে কিৰণ দাসক দাৰে ঘপিয়াই গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত কৰাৰ লগতে পৰিয়ালৰ আন আন সদস্যসকলক গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰি লুটি লৈ যায় নগদ 30,000 টকাসহ সোণৰ আ অলংকাৰ। লুটি লৈ যোৱাৰ সময়তে সেই স্থানত পুত্ৰ ভৱানন্দ দাস উপস্থিত হয় যদিও ভৱানন্দ দাসকো প্ৰহাৰ কৰি পলায়ন কৰে অভিযুক্ত সুন্দৰ দাসে। পৰিয়ালৰ লোকে চাঁচনী আৰক্ষীৰ কাষ চাপিছে যদিও বৰ্তমানলৈকে অভিযুক্ত সুন্দৰ দাসক আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হোৱা নাই। আমি মানে তালৈ গৈছিলোঁ, তো মাহঁত মা আৰু দেউতা আছিলে, এখন বিচনাত শুই আছিলে, নবৌ অকলে এখন বিচনাত শুই আছিলে। তেখেত মানে আমাৰ পিছ দৰ্জাখন মানে অকল দাং লগাই থওঁ, আমি মানে আগফালৰ দৰ্জাখন লগ থাকে, পিছফালৰ দৰ্জাখন আমি দাং লগাই থওঁ। তেখেত মানে পিছফালৰ পৰা আহি দাং খুলি মানে ভিতৰলৈ আহিলে, আহি কিনে চৌকেছত যিমান পইচা পাতি মানে থৈছিলে পইচা পাতিখিনি তেখেতে প্ৰথমতে লুটপাট কৰিলে। সেই তেখেত যিজন সুন্দৰ দাস বুলি কয় মান ল'ৰাজনে, তাৰমানে তেখেতে মানে পুৰা ফুল প্ৰি প্লেনিঙত আহিছে, তেখেতে অস্ত্ৰ লৈ আহিছে, তাৰপৰা আহি কিনেকৈ পইচা পাতি লুটিলে। তাৰপৰা সোণৰ ফুলিয়াজোৰ মানে ছোৱালীজনী বনাইছিলে দাদাই, সৰু ছোৱালী আৰু, বিয়া হ'লে পিন্ধাব মেলি আৰু সপোন সেইবিলাক, তো মানে সেই ফুলিযোৰ লৈ গ'ল তেখেতে, লৈ ল'লে। তাৰপিছত নবৌ মানে শুই আছিলেতো, অকলে শুই থাকোঁতে মানে তেখেতে সেই বেয়া কামটো কৰিব লৈছিলে, মানে বেয়া কাম কৰিব লওঁতে মানে নবৌৱে গম পালে যে অচিনাকি মানুহ এজন মোৰ ওচৰত আহিছে, অহাৰ কাৰণে তাৰমানে নবৌৱে চিঞৰি দিলে। চিঞৰি দিয়াৰ পিছত মা অলপ আগত মানে বাহিৰৰ পৰা পেচাব কৰি গৈছিলেহে, চিলমিলকৈ টোপনি গৈছিলেহে, তো মানে মা উঠি গ'ল। মা উঠি আহোঁতে মানে মাক এক ঘোচা মুখত মাৰি দিলে, পুৰা ঘোচা এক ঘোচা দি দিছে। তাৰপিছত মা মানে পৰি গ'ল, পৰি যোৱাৰ পিছত তেখেতে বুট পিন্ধি আহিছিলে, জোতা পিন্ধি আহিছিলেতো, জোতা দি কিনে বুকত মাৰি দিছে, তাৰমানে বুকত মাৰি দিছে। তাৰপিছত আকৌ এগুৰ মাৰি দিছে, আকৌ এই বাৰুষীত লাগিছে। তাৰপিছত সেই পুৰা হালা হৈ গ'ল আৰু চিঞৰ বাখৰ হৈ গ'ল। দেউতা মানে খা পাই গ'ল, দেউতা খা পাই যাওঁতে দেউতাক দুঘাপ মাৰি দিছে, ইয়াত এটা 19টা চিলাই পৰিছে, এটা সৰুকৈ চিলাই পৰিছে, তাৰপৰা আৰু এঘাপ মাৰি দিছিলে, দেউতা বাচি গ'ল, দাহে ঘাপ মাৰিছে। তেখেতে পুৰা চোকা অস্ত্ৰ লৈ আহিছে, মানে অস্ত্ৰ লৈ আহিছে। টোটেল 25-30 হাজাৰমান লৈ গৈছে, মানে এইবিলাক হাজিৰা কৰে, পকা মিস্ত্ৰি কৰে তেখেতে। অঁ, লগত সোণৰ ফুলি এযোৰ আমি বিচাৰি পোৱা নাই, মানে সোণৰ ফুলিযোৰ ফুলি এযোৰে মানে আৰু বিচাৰি পোৱা নাই সেই ফুলিযোৰ। দেউতাক মাথাত ঘাপ মাৰি দিছে, তো আকৌ তিনিঘাপ মাৰিছিলে, এঘাপ লগাব নোৱাৰিলে, তাৰপৰা এঘাপ দুঘাপ লাগিছে, ইয়াত এঘাপ লাগিছে, ইয়াত এঘাপ লাগিছে। মাক মাৰিছে তোমাৰ এই মুখত এটা ঘোচা মাৰিছে, তাৰপিছত ইয়াত গু মাৰিছে বুকুত, বুকৰ মানে এতিয়া অক্সিজেন লাগিছে। অঁ, মানুহজন আমি চিনাক্ত কৰিলোঁ, সুন্দৰ দাস বুলি কয়, নবৌক মানে সেই দাদাই যেতিয়া আহি পাই গ'ল লগৰ লগত, কপাল ভাল যে দাদাই আহি মানে সিয়াক ধৰি আমি বান্ধিব, সিহঁতে বান্ধিব বিচাৰিছিলে তাৰমানে মানুহজনক, তাৰপৰা সিহঁতে মানে এটেক কৰিব বিচাৰে, বান্ধিব বিচাৰিছে, সিহঁতে সিহে ফুল প্লেনিঙত আহি আমাক এটেক কৰিছে, তাৰমানে তেখেতক, তেখেতলোকক দা লৈ আহিছে তেখেতে। তাৰপিছত মানে সেই দাদাই ধৰিব যাওঁতে মানে দাদাকো ঘাপ মাৰি দিছিলে, কিন্তু উল্টা হ'ল, মানে ঘাপটো নপৰিলে গাড়ীটো পৰিলে, গাড়ীটো পৰি যোৱাৰ পিছত দাদাক মানে সেই নবৌ বচাব যাওঁতে নবৌকো গুৰ মাৰিছে, দাদাকো পূৰা পিটন দি মানে নিজকে এৰু বচাব বিচাৰিছে, মানে তেখেতে দাদাই যেতিয়া ধৰি আছে তেখেত, তাৰপৰা তেখেত পলাই দিছে আৰু। আৰক্ষীক বৰ্তমানলৈ আমি এতিয়া যাম বুলি মেডিকেল কৰি আহিছোঁ, এতিয়া পুনে মেডিকেল কৰি আকৌ আমি মানে ডিব্ৰুগড়লৈ ৰেফাৰ কৰিছে আমাক দেউতা, মানে আমাৰ মা পলাতক অৱস্থাটিত আছে, তাৰমানে এতিয়া কি বুলি কয় মা আৰু দেউতাৰ ক্ৰিটিকেল অৱস্থাত আছে, তাৰমানে মই তাকে আগে পিছে ঘটনা কৰিছে, আগে পিছে ঢেৰ ঘটনা কৰিছে, থানাটো তেখেতৰ ৰেকৰ্ড আছে, তাৰপৰা আগে পিছে আৰু বেলেগ মানুহৰ ঘৰতো তেনেকৈ সোমাইছে বুলি মানে মই শুনিছোঁ। এতিয়া নিউজ ডেস্ক এনিটাইম 24।